আহিছে, ককাক লগ পালোঁ আজি বহুদিনৰ মূৰত। ককা ককাজন আমাৰ ওচৰৰে হয়। ককা আপোনাৰ খবৰ খাতি কওক, কেনে আছে, কি কথা? খবৰ খবৰ প্ৰভু, খবৰ বৰ্তমান প্ৰভু ভগৱন্তই আজি পিতামাতা ৰাইজৰ শ্ৰীচৰণত ভালে ৰাখিছে আৰু আছো দুবেলা দুমুঠি খাই। ঢেকীয়াই হওক, কোলা কচুৱে হওক, আলু দালিয়ে হওক, খাই জীয়াই আছো। আজি ৰাইজৰ চৰণত বৰ্তমান ভালে ৰাখিছে। ককা হেৰি, আপোনাৰ এতিয়া আপোনাৰ ভিডিঅ'বিলাক বহুত ভাইৰেল হৈ আছে। এই যে আপোনাৰ ইউটিউবাৰ এজন আছে মিষ্টাৰ ৰাজা বুলি কয়, অঁ মিষ্টাৰ ৰাজা, সেইজনে আপোনাৰ বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আপোনাৰ লগত কৰি আছে। বেশ, তেওঁক মই আশীৰ্বাদ কৰিছোঁ, মিষ্টাৰ ৰাজাক মই আশীৰ্বাদ কৰিছোঁ, তেওঁক ধন্যবাদ দিছোঁ। আনটো একো কথা নহয়, এদিন কৰোণা সময়ত তেওঁ মোক অকস্মাৎ বৰ ঘূৰি লগ ধৰি, কৰোণা আৰু লকডাউনৰ কাৰণে লগ ধৰি মিষ্টাৰ ৰাজাই মোৰ পৰা সকলো বস্তু কাঢ়ি লৈ গুচি গ'ল। তেওঁক কিন্তু মই ধন্যবাদ দিছোঁ। তেওঁক মই কোনো অশান্তি পোৱা নাই আৰু তেওঁক মই কোনো বেয়া পোৱা নাই। বহু ৰাইজে কয় মিষ্টাৰ ৰাজাই আপোনাৰ ভিডিঅ' লৈ ধুনীয়া টকা খাই আছে। মই কওঁ আৰে খাবলৈ দিয়া না, খাওক, কিয় খাওক? যদি তাই মিষ্টাৰ ৰাজাই মোক পৰিদৰ্শন কৰা নাই, আজিলৈকে ভেটাভেটি হোৱা নাই, মোক কেলৈ লৈ গৈছিলে হ'ল অসমলৈ, এতিয়া কাৰণ কি, দিল্লীলৈ কেলৈ লৈ গৈছিলে? কিয় মই ক'বলৈ আজি বাধ্য হ'বলগীয়া হৈছে? কি হৈছে দেশখন, কি হৈছে দেশৰ বিলাই, কি হৈছে? হা, কিয়? কেৱল স্বাৰ্থ, কেৱল টকা টকা। ভূপেন খুৰাই গাইছিলে, আজিৰ মানুহ টকাৰ গোলাম। ভূপেন খুৰাই গাইছিলে, আজিৰ মানুহ টকাৰ গোলাম। এটা আখ্যা কৰে এবাতি গুৰে চাই পথাৰত, এটা আখ্যা ক'লে আৰু এটা আখ্যা ক'লে এবাতি গুৰে চাই জীৱন কটাইছিলোঁ হাল বাই। আজি সেইকাৰণে ভূপেন খুৰাই কৈছিলে, আজিৰ মানুহ টকাৰ গোলাম। একেবাৰে সত্য, টকাহে চিনি পায়, ধনহে চিনি পায়, মানুহ চিনি নাপায়। যাৰ বেছি ধন হ'ব সি পগলা হ'ব, যাৰ বেছি জাক জাক টকা হৈ যাব সেই মানুহ চিনি নাপায়, মানুহ মাতিবলৈ গ'লে বেয়া পায়, গপত গংগাটো ভৰি ফুৰিব যেন মোৰ ইমান টকা, মই ইমান টকাৰ মালিক, তহঁত কোন? এইটো কিন্তু ধৰ্ম কৰ্ম, ভিক্ষাৰী মগনীয়া আৰু যিসকল শ্ৰমিক সেইসকলক কেতিয়াও সন্মান নকৰে। টকাৰ বুলি, আজি কাৰোবাৰ ঘৰত ডি চি, কাৰোবাৰ ঘৰত এম এল এ, কাৰোবাৰ ঘৰত ইঞ্জিনিয়াৰ, কাৰোবাৰ ঘৰত পুৰুষৰো চাকৰি, মতাৰো চাকৰি, পথাৰত পথাৰত খেতি, সেইসকল একেবাৰে শেষ। কি হ'ল, যাওঁ, এই এই দিয়া, এই দিয়া। মই মিষ্টাৰ ৰজাক ভাল পাওঁ। কিয় ভাল পাওঁ? যি নহওক, এতিয়া কিছুমানে কয় আপোনাক লৈ মিষ্টাৰ ৰজাই বহুত টকা ঘটি আছে। মই তেতিয়া পটককে কওঁ যে ঘটিবলৈ দে, সি এটা ঈশ্বৰৰ আশীৰ্বাদ, আৰু মিষ্টাৰ ৰজাই মই খুব ভাল পাওঁ। কিয় ভাল পাওঁ? আজি তেওঁ এই কৰোণা সময়ত মোক আগচি লৈ এইখন ভাওনা মোৰ বুকুৰ পৰা বাহিৰ কৰিলে মিষ্টাৰ ৰজাই, সেইকাৰণে তেওঁক মই পৰি পৰি আশীৰ্বাদ কৰিছোঁ। আন একো নহয়, আজি যে গোটেই অসমত আজি সাধাৰণ এটা, মানুহক, সাধাৰণ এটা অভাৱী মানুহ, ধন টকা পইচা নাইকিয়া মানুহ, তেওঁ যে আজি অল অসমত আজি ৰাইজৰ বুকুত সোমোৱাই দিলে মিষ্টাৰ ৰজাই, সেইকাৰণে তেওঁক মই পৰি পৰি আশীৰ্বাদ কৰিছোঁ। টকা টকা, অঁ টকা, কোনে টকা হোৱাইও খাইছে, টকা নোহোৱাইও খাইছে, কোন নোখোৱাকৈ আছে, সকলোৱে খাইছে। হা, মিষ্টাৰ ৰজাক কিন্তু মই বাৰম্বাৰ কম, মিষ্টাৰ ৰজাক মই আশীৰ্বাদ কৰিছোঁ। তেওঁ যে গোটেই সাধাৰণ এটা কথাত কৰোণা সময়ৰ লকডাউনৰ সময়ত লগ ধৰি মোক কথাটো কিয় ওলাওঁ,
মাছৰ কাৰণে ওলা মাছ এই এলা মাছ এদিন শুনিছে এই কৰোণা সময় যে আপুনি মাছ নিপিনে কেলে কি মাছ হ'ব মাছ পানীতহে থাকে মাছ পানীতে থাকে মাছ কিয় নিপিনে বোলো কি মাছ পিন্ধিব লাগে বোলে এই যে মুখাসোপা যে পিন্ধাইছে মানুহক ফাটেকানি মুখা ফাটেকানি মুখাসোপা তাৰমানে কৰোণা কেলা মুখেদি সোমাব পোকৰ ফোপেদি নোসোমায় কাণৰ বিন্ধাইদি নোসোমায় আমাৰ নোমবিলাকৰ বিন্ধাইদি নোসোমায় কৰোণা এইটো কি এইটো বিজেপি চৰকাৰৰ দিনতে হৈছে মাস্ক পিন্ধাটো এইটো আপোনাৰ কৰোণা কৰোণা কৈ ন সব ধুমুহা বেলেগ ধুমুহা কংগ্ৰেছৰ দিনত নাছিলে জানো নৌ নৌ আমি এইবিলাক ভাওনা পতা নাই কেলা মোৰ মুখত বা বেয়াকৈ ওলাই আমি এইবিলাক ভাওনা পতা নাই যেতিয়া আমি আছিলোঁ গহপুৰ সমষ্টিত অল অসমত আজি মোৰ গুৰু কোনোবাই বেয়া গুৰু তৰুণ হাজৰিকা তেতিয়া আছিলে কিমান নিৰলে চলিছিলে ৰাইজ কোনো হামগামা নাই পহিলা জন্ম হৈয়ে এনআৰচি দেহৈ এনআৰচি কেলা এনআৰচিৰ লগত গোটেই মানুহ পাগল হ'ল কিছুমানে হয়তো চিপজল লগাইছে কেলা এনআৰচিৰ লগত এইটো পহিলা তাৰপিছত ওলালে কি আধাৰ কাৰ্ড তাৰমানে আধাৰ কাৰ্ড কেলা আধাৰ কাৰ্ড তাৰপৰা ওলালে কি পান কাৰ্ড তাৰপৰা ওলালে কি আৰু কিবা উলিয়াইছিলে পাহৰিছোঁ মই কিমান লটি ঘটি লগাইছে ৰাইজক আসমান কাৰ্ড আসমান কাৰ্ড আসমান কাৰ্ড জানো সেইখন কি কিমান লটি ঘটি লগাই দিলে ৰাইজক পৰ্যাত ষ্টেণ্ড কৰিয়ে মই কাৰো নাম ধৰি নকওঁ দেখোন মই কাৰো নাম ধৰি নকওঁ শান্তি দিছেনে ৰাইজক অশান্তি দিছে অথনিয়ে ক'লো পৰ্যাত স্কুলীয়া ছাত্ৰৰ পৰা ধৰি আজি চাউল যি চাউল এই চাউল আমি নমাইছিলোঁ অন্ধ্ৰপ্ৰদেশৰ পৰা নাইকিয়া অভাৱী দুখীয়া গৰীবৰ কাৰণে মই প্ৰত্যেক ষ্টেজত হাত দাঙি কৈছিলোঁ যে আইসকল হে পিতা মাতা হে ভাইটি ভণ্টি মোৰ সন্তানবিলাক আপোনালোকক বিনামূলীয়া চাউল খুৱাম তিনি টকা কেজি লৈছিলোঁ কিয় লৈছিলোঁ তিনি টকাটো কেলৈ লৈছিলোঁ জনাপতি আজি লেবাৰ খৰচ আজি গাড়ী খৰচ আজি কিবা খৰচ আমি ভৰিম নে ৰাইজে প্ৰত্যেকজনে গহপুৰ সমষ্টিত তিনি টকাকৈ দিলে আমি চাউলখিনি পেলাব পাৰিম এজেণ্টৰ ওচৰত ৰাইজে খাবলৈ পাব এতিয়া দেখোন চল্লিছ টকা কেজি পঁচিছ টকা কেজি কেনেকৈ খাইছে আমি এই চাউলমুঠি ৰাইজক যেনেকৈ কৈছিলোঁ তেনেকৈ আমি নমাই আনিলোঁ আৰু ৰাইজক পিতা মাতাক সতী সন্তান নাতি নতুনাক সকলোকে চাউল কোনোবাই বিশ কেজি কোনোবাই পঁচিছ কেজি কোনোবাই দহ কেজি হ'লেওতো খাইছে দিছোঁতো এতিয়া বিনামূলীয়া চাউল দিছে হয় কিন্তু বহুত কথা আছে বাদ দিয়া সামৰি দিয়া নকওঁ আৰু বেয়া শুনিছা নেকি ঠিকে আছে আপুনি খালি বহুত খালি আপুনি এতিয়া জনতাৰ মাজত আপোনাৰ মানে বহুতখিনি ভাল হেৰি এটা আছে মানে এতিয়া তেওঁ জানে মই কেলা ডাঙৰ মানুহ হোৱা নাই তাকেতো মই বৰ মানুহ নাই হোৱা মই পৰ্যায়ত চিন্তা কৰি আছোঁ মই শান্তি চিন্তা কৰি আছোঁ হ'ব বাদ দিয়ে নকওঁ অকণমান হেৰিয়ে এই কংগ্ৰেছৰ বিষয়ে ভালকৈ কয় বিজেপিৰ বিষয়ে বেয়াকৈ কয় এইটো মানে শুনিছোঁ যে কি কংগ্ৰেছৰ বিষয়ে আপুনি ভালকৈ কয় মই অথনিয়ে কোৱা নাই জানো কংগ্ৰেছ একেবাৰে অতীজৰ অঁ তেতিয়াতো এনেকুৱা নাছিল নহয় জানো তেতিয়া কংগ্ৰেছ এনেকুৱা বদমাচ নহয় হেই কংগ্ৰেছ এতিয়া নহয় কংগ্ৰেছে ভাৰত স্বাধীন কৰিলে মহাত্মা গান্ধীৰ পিতাজীক লৈ কত চোৱা হ'ল এতিয়া।